সবাই ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু অনুব্যক্ত ৰাখিম আৰু মই যি কৰ্তব্যত নিয়োজিত হ'বলৈ ওলাইছো তাৰ আন্তৰিকতাৰে নিৰ্বাহ কৰিম। এতিয়া মই ৱাৰ্ড নম্বৰ 7 শ্ৰীমতী চন্দনা গগৈ বাইদেউ আগবাঢ়ি যাব লাগিব। ঢকুৱাখানা টাউন কমিটিখনক প্ৰথমবাৰৰ বাবে এইবাৰ অসম চৰকাৰে পৌৰসভালৈ উন্নীত প্ৰদান কৰিছিলে আৰু এইবাবে যোৱা পৌৰসভা নিৰ্বাচনত সমগ্ৰ অসমৰ লগতে ঢকুৱাখানা পৌৰসভাৰো নিৰ্বাচন অনুষ্ঠিত হৈছিল। আজি এই যিসকল পৌর আয়ুক্ত নির্বাচিত হয়েছিল আজি শপথ গ্রহণ অনুষ্ঠান ইতিমধ্যে হয়ে গেছে আর ঢকুয়াখানা পৌরসভার বাবে ইতিমধ্যে আমি রাজীব দাস ডাঙরিয়া পৌরপতি হিসাবে আর সহপৌরপতি হিসাবে চন্দ্রমা গগৈ ডাঙরিয়ারি নির্বাচিত করা হয়েছে আর আমি আশা রাখিছো তেখেতলোকৰ নেতৃত্বত অনাগত দিনত ঢকুয়াখানা পৌরসভা অন্তর্গত যিখিনি রাজহুৱা সমস্যাৰ লগতে মৌলিক সমস্যাসমূহক উচিতভাৱে প্ৰতিনিধিত্ব কৰি তেখেতলোকে অনাগত দিনত ঢকুৱাখানাখন এখন সৰ্বাংগীন উন্নয়ন এখন চহৰ হিচাপে পৰ্যায়িত কৰা কৰিব বুলি আমাৰ দৃঢ় বিশ্বাস আৰু আমিও স্থানীয় বিধায়ক হিচাপে তেখেতলোকৰ নেতৃত্বত সহযোগিতাৰে কাম কাজখিনিৰ কাৰণে আমি প্ৰয়াস কৰিম। আমি যাতে আমি সকলোৱে টীম ঢকুৱাখানা হিচাপে কাম কাজ কৰি অনাগত দিনত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হাত মুক্তিহাৰে কৰাৰ লগতে তেখেতে যি অসমখনক ভাৰতবৰ্ষৰ এখন মানে পাঁচখন ৰাজ্যৰ এখন দেশত্বগৰীয়াৰ উন্নত ৰাজ্য হিচাপে গঢ় দিয়াৰ নিমিত্তে তেখেতে আগত কাম কৰি আছে। গতিকে আমিও ঢকুৱাখানাৰ বাকী লগতে আমাৰ সকলো পৌৰ আয়ুক্ত আৰু আমি স্থানীয় বিধায়ক হিচাপে ঢকুৱাখানা নগৰখনকো আমি এই শাৰীত তেখেতৰ যিখিনি চিন্তা চৰ্চা এইখিনিক আমি প্ৰাধান্য দি পিনি যাতে অনাগত দিনত আগবঢ়াই নিয়াৰ বাবে প্ৰয়াস কৰোঁ।